Mutira aquí el mes same tinta. Tu usas hazard flash a install goyle, ekhon bike ot onku dominar. Bola. Legendary. Hazard flash to install kora hoy gol. Bhal lagile, performance to bhal lagile. আৰু কোৱালিটি বহুত ভাল আছে বেলেগ হাজাৰ ফ্লেছা লিখা নাপালো মই হেমতে দামটো আছে বাৰু 1600 টকা হয় তো মোৰ নামত কিবা ডিস্কাউণ্ট আছে চাগে যদি আছে তেন্তে ডেছক্ৰিপশ্যনত চেক কৰিব পাৰা কিবা অফ পাব পাৰা পাব পাৰা মানে পাব বাৰু টেনশ্যন ল'বলগীয়া নাই তো এতিয়া আগত কৰি লওঁ আগত কৰি কিনি ভাল যদি ভিউ পাওঁ দুই এটা ফটো উঠিব পাৰি তাকে বহুত নামত ডমিনাৰ চলালোঁ আৰু এখন ডমিনাৰ অংকুৰ হয় মোৰটো লোৱা নহ'লগৈ তেনেকৈ ডমিনাৰ ল'ম ল'ম বুলি ভাবি থাকোঁতে থাকোঁতে পইচাও দিয়া হ'ল বুকিঙত ডমিনা পইচাটো গাড়ীত লগাবলগীয়া হৈ গ'ল অলৰেডি মোৰ ব্লগ চোৱা যদি মোৰ ডেইলি ব্লগ ডেইলি নহয় ৰেগুলাৰলি ব্লগ যদি চোৱা তেন্তে গম পোৱাই এইখন ডমিনা 2018 মডেল হয় মা পাৱাৰ আছে পাৱাৰ নাই বুলিও নকওঁ কিন্তু যোনখন নতুন ন বি এছ ছিক্সৰ কথা নকওঁৱে যোনখন 19 মডেল ন সেইখনো বহুত পাওঁ বহুত পাওঁ 40 বি এছ পি দিছে আৰু বাইকখনৰ ৱেইটটো আছে ন ৱেইটৰ কাৰণে ফিল্ডটো ভাল লাগে ডাউন শ্বিফটিঙৰ ফিল্ডটো ভাল লাগে এটা দুইটা হেলমেটকেইটা কালাৰ একেই মোৰটো একেই হয় কিন্তু মোৰটো কালাৰটো বেলেগ মডেল একেই হয় এছ এম কে কি আছিলে ষ্টিলাৰ নে কি আছিলে পাহৰি গৈছিলোঁ আৰু দিনো হ'ল এক বছৰ হৈ গ'ল ডেৰ বছৰমান হৈ গ'ল হেলমেটৰ এই 2018 ডমিনাৰ হয় ইমান চলা নাইচোন 9729 কিলোমিটাৰ অনলি মইতো ডমিনাৰ লৈ পুৰা লংহে যাম আৰু অকল লং হাইট এইটো চাইডে পুৰা বানপানী হৈ গ'লে মানুহবোৰ এতিয়াও বহুত ৰাস্তাৰ ওচৰতে কাষতে আছে মানে ইফালে যাব পোৱাই নাই এই চলা হাফ পেণ্ট লগাই কিনি আহি গ'লোঁ মই প্ৰথম যেতিয়া লকডাউন দিছিলে মাৰ্চৰ 22 পৰা দিছিলে না 22 পৰা তেতিয়াতো কোনো নোলায় এতিয়াতো কৰা মতলবে নাই চবেই নিজৰ ইচ্ছামতে বিন্দাছ ওলাই থাকে হয় একচুৱেলি কিমান সোমাই থাকিব কা কা কি কাম আছে তেনেকৈ সোমাই থাকিলেতো কাৰো কোনো কাম নহয় ময়ো ওলাই আহিছোঁ তো ময়োতো এনেইতো ওলাই অহা নাই কিবা কাম এটাত আহিছোঁ কিবা ভিডিঅ' এটা বনাবৰ কাৰণে আহিছোঁ তো সেয়াই আৰু কি হ'ব এনেকৈ সোমাই থাকিলেতো নহ'ব মানুহ নাখায় মৰিব লাগিব ভাল লাগিলে বহুত দিনত সৰু সুৰা একেবাৰে চুটি 5 মিনিট 10 মিনিট এটা ৰাইড কৰিলোঁ 10-15 মিনিট এটা ৰাইড কৰিলোঁ ভাল লাগিলে মোৰ এনেকুৱাই হৈছে প্ৰথমখিনি অলপমান গাড়ী চলাবলগীয়া হয় দেন বাইক চলাবলগীয়া হয় আজিও একেই প্ৰথম অলপ গাড়ী চলালোঁ দেন এতিয়া বাইক চলালোঁ আকৌ গাড়ী চলাব লাগিব কি ক'বা উপায় নাই লকডাউন আহি যোৱা ডট কমো বন্ধ আছে লকডাউনৰ কাৰণে তো আহি যা খোলা দিলেতো কোনো প্ৰব্লেমেই নাই আহি যাবা বাইক লৈ যাম ঘূৰি থাকা বিন্দাছ এপ্ৰিল মে জুন মই মেলৈকে নন ষ্টপ মানে ৰেগুলাৰলি মই ইনষ্টাগ্ৰামত পোষ্ট কৰিলোঁ পোষ্ট দিওঁ মানে তো তেতিয়া কি হ'ল জল্দা জল্দি 10K হ'ল দেন 10.5 হৈ গ'ল দেন হৈ গ'ল 10.9ত লটকিলে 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 এতিয়াও 10.9তে লটকি আছে 11 নহয় আৰু এনেকুৱা অৱস্থা হৈ আছে মানে কি হয় তেনেকৈ পোষ্ট দিয়া হোৱা নাই ন পোষ্ট দিলেহে অলপ ফলোৱাৰ্ছ পায় তো এতিয়া আৰু পোষ্ট দিব লাগিব ৰেগুলাৰলি যিমান পাৰোঁ তেতিয়া 11 হ'ব আৰু তো ফ'ল' কৰি ল'ব পৰা অগ্নিক ডট গগৈ বাছ ইমানে এ জি এন আই কে অগ্নিক গগৈ বাছ ইমানেই মোৰ কাৰখন ইয়াত থৈছিলোঁ আছেনে অঁ আছে আছে গাইব হৈ গ'ল নেকি বুলি ভাবিছিলোঁ অ'কে ভাল লাগিলে বাকী কামটো ঠিকে চলি আছেনে অঁ বঢ়িয়া বঢ়িয়া চলি আছে কাম
ওকে গাইস এই ভিডিও হাজার প্লেসারের উপর আসলে আর সকল বাইকের কারণে বেলেগ বেলেগ হাজার প্লেসার আছে আর হাজার প্লেসারটো কোয়ালিটি বহুত ভাল আর এক বছর ওয়ারেন্টি আছে আর মোট থেকে যদি যা আর্নিং ফাইভ বলে একটা কুপন আছে সেই কুপন যদি মা তেনে 5% অফ পাবা তো ডেসক্রিপশন লিঙ্ক দিয়া আছে বাস সিমানি আর ভিডিওটো এটুকুটা আসলে বাস সিমানি বাই বাই নেক্সট ভিডিও পাম বাই বাই।